তেওঁ যুৱচাটৰ সভাপতিগৰাকীৰ দুখটো আছিল যে কাহ বাতিল হ'ব লাগে। এই কাহ বাতিলৰ কাৰণে যি জীৱনৰ যি সংখ্যা গ্ৰহণ মুক্তি পাওঁ সেইটোৱে সকলোৰে উদ্দেশ্য আছিলে। আৰু শিল্পীসকলক কেনেধৰণে আমি ইতিমধ্যে ছ'চিয়েল মিডিয়া হওক বা পেপাৰৰ টিভিতে হওক আমি দেখিছোঁ, কিন্তু এই কথাটো সঁচা শিল্পীৰ প্ৰতি যিটো মৰম বা গভীৰ ইচ্ছা এই কথাটো অসমীয়া সমাজে এইবাৰ দেখুৱাই দিছে। বৰিষ্ঠ নাগৰিক হওক ইতিমধ্যে অসমৰ আগশাৰীৰেই নহয় শীৰ্ষ পৰ্যায়ৰ যুৱ ছাত্ৰ সংগঠন আৰু ছাত্ৰ সংগঠনৰ প্ৰতিনিধিয়ে তেখেতসকলৰ বক্তব্য আগবঢ়ায়। শিল্পীসকলৰ আগলৈও তেখেতসকলো যে সংকটমুক্ত তেনে কথা নহয়, কাৰণ শিল্পীসকলৰ জীয়াই থকাৰ আধাৰ বা তেখেতসকলৰ শিল্প সাধনাৰ ক্ষেত্ৰখন হ'ল আচলতে ৰাইজ। এতিয়া চৰকাৰে কাৰ বিৰুদ্ধাচৰণ কৰা শিল্পীসকলক চৰকাৰী অনুষ্ঠানৰ পৰা বৰ্জনৰ কথা কৈছে, সেয়ে শিল্পীসকলৰ একো ক্ষতি নকৰে বৰং মৰ্যাদা বৃদ্ধি কৰিব, কিন্তু শিল্পীসকলৰ লগত ৰাইজ থাকিব লাগিব। সাম্প্ৰতিক সময়ত অসমৰ ৰাইজক ঐক্যবদ্ধ ৰূপত আমি কি ধৰণে বান্ধি ৰাখিব পাৰোঁ আৰু এই কাৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰামখনৰ অংশীদাৰ কৰিব পাৰোঁ সেই সম্পৰ্কেহে অগ্ৰাধিকাৰ ভিত্তিত এতিয়া চিন্তা চৰ্চা কৰা ভাল। কিন্তু সাম্প্ৰতিক সময়ত এই কথাও প্ৰত্যক্ষ কৰা হৈছে যে কা বিৰোধী সংগঠনসমূহৰ ভিতৰৰো কিছু নেতৃত্ব বা কিছু ব্যক্তিৰ বিৰুদ্ধে কিন্তু কিছু মানুহৰ মনত আপোনাৰ সংশয়ো উদয় নোহোৱা নহয়। অসমৰ বিগত 40 বছৰৰ জাতিৰ অস্তিত্বৰ হকে কৰা যুদ্ধখনৰ অতীত কিন্তু বৰ মসৃণ নহয়। আজি অসমৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত সকলো জাতি জনগোষ্ঠী নতুন ৰূপত উদ্বাহিত কৰা আৰু আন্দোলনটো সংগঠিত কৰাৰ এটা দৃঢ় মানসিকতাৰ আমাৰ প্ৰয়োজন হ'ব। এতিয়া আন্দোলনটো দ্বিমুখী হৈছে, এটা হ'ল অসমৰ অস্তিত্ব ৰক্ষাৰ হকে আৰু দেশৰ সংবিধানক সুৰক্ষিত ৰখাৰ স্বাৰ্থত, গণতন্ত্ৰক বৰ্তাই ৰখাৰ স্বাৰ্থত ভাৰতৰ বিভিন্ন প্ৰান্তত এই কাৰ বিৰুদ্ধে যি আন্দোলন হৈছে অসমৰ কথা সুকীয়া এইটো আমিও জানো। সেইদিনাখন সুপ্ৰিম কোৰ্টেও আপোনাৰ এইটো স্বীকাৰ কৰিবলৈ বাধ্য হৈছে। কিন্তু তাৰ বিপৰীতে এটা ডাঙৰ কথা হৈছে যে বৰ্তমান চৰকাৰে আমাৰ যিটো গণতান্ত্ৰিক ধ্যান মাহিলি পইচা দিয়ে, এই যে প্ৰলোভন, যিটো এই প্ৰলোভনৰ মাত্ৰাটো ইমান ব্যাপক আৰু বিস্তৃত হৈছে আৰু ভিতৰি ষড়যন্ত্ৰমূলকভাৱে সমাজখন ঠাণ্ডন কৰাৰ আৰু সাম্প্ৰতিক সময়ৰ ৰাজনীতিক মূল লক্ষ্যটোৱেই হ'ল যে মানুহক ভাগ ভাগ কৰিব লাগে আৰু নিৰ্বাচন আহিলে ভাগ ভাগ কৰা এই গোটবিলাকৰ নেতাসকলক বাৰ্গেইন কৰিব লাগে, ব্যৱস্থা কৰিব লাগে। আৰু বিগত কালচোৱাত আমাৰ বহুতো নেতা সেইধৰণে বিক্ৰীও হৈছে, নিৰ্বাচনৰ আগত ইটো ছাপোৰ্ট কৰে সিটো সমৰ্থন কৰে। আজি এটা মহাৰাষ্ট্ৰত আপোনাৰ কা বিৰোধী এটা প্ৰস্তাৱৰ কথা উত্থাপিত হৈছে, কিন্তু কালি শিৱসেনাই কৈছে যে আমি চৰকাৰ পক্ষত আছোঁ, অৰ্থাৎ মহাৰাষ্ট্ৰ বিধানসভাত প্ৰস্তাৱটো উত্থাপন কৰি কংগ্ৰেছ আৰু এন চি পিয়ে আপোনাৰ পাছ কৰাই নিব নোৱাৰিব। গতিকে এনেকুৱা ক্ষেত্ৰত আমাৰ অস্তিত্বৰ সংকটটো আছেই, কিন্তু সেই অস্তিত্ব সুৰক্ষিত কৰিবৰ কাৰণে জাতিটো সদায় সংঘবদ্ধ হৈ থাকিব লাগিব। প্ৰথম কথা, আমি অসমীয়া মানুহ, জাতিটো আমাৰ গঠনেই নহওক, অসমীয়া বুলি কওঁতে এতিয়া আমাৰ বেছিভাগ মানুহৰে পৰিচয় হ'ল এইটো হিন্দু, মুছলমান, জনজাতীয়, অজনজাতীয়, হুছেইন, ভট্টাচাৰ্য, চক্ৰৱৰ্তী আমি ইত্যাদিবিলাক পৰিচয় অসমীয়া। এই পৰিচয়েৰে ইমান বিগত কালচোৱাত দীঘলীয়া সংগ্ৰামৰ অন্ততো আমি অসমীয়া এইবুলি অহংকাৰ বোধ কৰা মানুহৰ সংখ্যা দ্ৰুতগতি।